সুপ্রভাত, নমস্কার। এতিয়া বাতৰিলৈ আপোনাক স্বাগতম। ষ্টুডিঅত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা। আৰম্ভণিতে এটা ব্ৰেকিং নিউজ। এখন ফুটবল খেলক লৈ ডুমডুমাৰ হাঁহচৰাত উত্তপ্ত পৰিস্থিতি। ঘপিয়াই হত্যা এজন যুৱকক। মৃত যুৱকজন হাঁহচৰা 12 নম্বৰ লাইনৰ জুগ্নু তাঁতি। প্ৰথমতে এখন ফুটবল খেলক লৈ সতীৰ্থ খেলুৱৈ থমাছ চিকাৰ সৈতে জুগ্নুৰ মনোমালিন্য ঘটে। খেলৰ শেষত দেওবাৰে সন্ধিয়া জুগ্নুৱে লগত আন এজন সতীৰ্থক লৈ থমাছৰ ঘৰলৈ গৈ তেওঁৰ সৈতে কাজিয়াত লিপ্ত হয়। সেই সময়তে থমাছৰ পিতৃ ৰমেন চিকে ভিতৰৰ পৰা দা এখন আনি জুগ্নু আৰু তেওঁৰ সতীৰ্থজনক ওপৰ্যুপৰি ঘপিওৱাত জুগ্নু থিতাতে নিহত হয়। পাছত স্থানীয় ৰাইজে হত্যাকাৰী ৰমেন চিকা আৰু তেওঁৰ পুত্ৰ থমাছ চিকাক আটক কৰি আৰক্ষীক গতাই দিয়ে আৰু হত্যাকাৰীৰ ঘৰটো উত্তেজিত ৰাইজে জ্বলাই দিয়ে। ঘৰৰ ভিতৰত থকা LPG চিলিণ্ডাৰ দুটাকৈ বিস্ফোৰণ ঘটাত ভয়ংকৰ ৰূপ লয় এই অগ্নিকাণ্ডই। পাছত অগ্নি নিৰ্বাপক বাহিনীৰ বাহনেৰে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। আৰক্ষীয়ে আনজন আহত যুৱকক চিকিৎসালয়ত ভৰ্তি কৰাইছে। এক ভয়ংকৰ ঘটনা কালি নিশাৰ ভাগত সংঘটিত হৈ গ'ল। এই ঘটনাৰ পাছতে তীব্ৰ প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈ আছে। এখন ফুটবল খেলক লৈ ডুমডুমাৰ হাঁহচৰাত এই উত্তপ্ত পৰিস্থিতি। ঘপিয়াই হত্যা কৰা হ'ল এজন যুৱকক। মৃত যুৱকজন হাঁহচৰা 12 নম্বৰ লাইনৰ জুগ্নু তাঁতি। প্ৰথমতে এখন ফুটবল খেলক লৈ সতীৰ্থ খেলুৱৈ থমাছ চিকাৰ সৈতে জুগ্নুৰ মনোমালিন্য ঘটিছিল আৰু খেলৰ শেষত দেওবাৰে সন্ধিয়া জুগ্নুৱে লগত আন এজন সতীৰ্থক লৈ থমাছৰ ঘৰলৈ গৈ তেওঁৰ সৈতে কাজিয়াত লিপ্ত হৈছিল। সেই সময়তে থমাছৰ পিতৃ ৰমেন চিকেই ভিতৰৰ পৰা দা এখন আনি জুগ্নু আৰু তেওঁৰ সতীৰ্থজনক ওপৰ্যুপৰি ঘপিওৱাত জুগ্নু থিতাতে নিহত হয়। আৰু পাছত স্থানীয় ৰাইজে হত্যাকাৰী ৰমেন চিকা আৰু তেওঁৰ পুত্ৰ থমাছ চিকাক আটক কৰি আৰক্ষীক গতাই দিয়ে আৰু হত্যাকাৰীৰ ঘৰটো উত্তেজিত ৰাইজে জ্বলাই দিয়ে। ঘৰৰ ভিতৰত থকা LPG চিলিণ্ডাৰো বিস্ফোৰিত হয়। তাৰ পাছতে ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হয়। অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হয়, জুই নিৰ্বাপন কৰে। কিন্তু এই ঘটনাৰ পাছত এতিয়া সমগ্ৰ অঞ্চলজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈ আছে, উত্তেজনাই বিৰাজ কৰি আছে। আমাৰ সতীৰ্থ সাংবাদিক ৰীণা কাকতি গগৈ আছে অধিক জনাবলৈ। ৰীণা, অতি ভয়ংকৰ ঘটনা সংঘটিত হৈ গ'ল নিশাৰ ভাগত সেই অঞ্চলটোত। হয় থমাছ, ক'ব লাগিব যিহেতু তিনিচুকীয়া জিলাৰ ডুমডুমা কজঙা বৰপথাৰ গাঁৱত যি ভয়ংকৰ হত্যাকাণ্ডৰ ঘটনা ঘটিছিল, সেই হত্যাকাণ্ডৰ ঘটনাৰ চাঞ্চল্য মাৰ ন যাওঁতেই পুনৰ ডুমডুমাৰ হাঁহচৰাত এক ভয়ংকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। আৰু এখন ফুটবল খেলক লৈ এই হত্যাকাণ্ডৰ ঘটনা ঘটিছে বুলি ক'ব লাগিব। আৰু ডাইৰেক্ট ঘপিয়াই হত্যা কৰা হৈছে এজন যুৱকক, যিটো এখন ফুটবল খেল হৈছিল হাঁহচৰাত 12 নম্বৰ লাইনত। আৰু সেই ফুটবল খেলখনলৈ এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। তাতে জুগ্নু তাঁতি নামৰ এজন যি যুৱক, সেই যুৱকজনে সেই ফুটবল খেলত থমাছ তাঁতি নামৰ এজন যুৱকৰ লগত যিটো মনোমালিন্য ঘটে, আৰু মনোমালিন্য ঘটাৰ পিছতে ফুটবল খেলৰ অন্তত তেতিয়া সেই থমাছ তাঁতিৰ ঘৰলৈ এজন সতীৰ্থক ঋতিক নামৰ এজন লগৰ সতীৰ্থক লগত লৈ থমাছ তাঁতিৰ ঘৰত তেওঁ মনোমালিন্য ঘটাৰ পাছত বাক বিতণ্ডা সৃষ্টি হয় বুলি আমি জানিব পাৰিছোঁ। আৰু তাৰ পাছতেই থমাছ তাঁতিৰ যি পিতৃ ৰমেন তাঁতি, ৰমেন তাঁতিয়ে ঘৰৰ ভিতৰৰ পৰা এখন চোকা অস্ত্ৰ দায়েৰে উপজুপৰি যিহেতু হত্যা কৰে যিজন যুগ্নু তাঁতিক, আৰু ঘটনাস্থলীতে যুগ্নু তাঁতি নিহত হয় বুলি আমি খবৰ লাভ কৰিছোঁ। কিন্তু উল্লেখনীয় বিষয় যে এনেদৰে হত্যাকাণ্ডৰ ঘটনা তিনিচুকীয়া জিলাখনত সঘনাই ঘটিব ধৰিছে আৰু ইয়াকে লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে। কিন্তু সকলোতকৈ এটা লক্ষণীয় বিষয় যে ঘটনা সংঘটিত হৈ গৈছিল তাৰ পিছতে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে হাঁহচৰা অঞ্চলত। কিন্তু যিজন হত্যাকাৰী আছিল ৰমেন তাঁতি, ৰমেন তাঁতিৰ বাসগৃহ যিটো স্থানীয় উত্তেজিত ৰাইজে সন্ধিয়া ভাগত যিহেতু অগ্নি জ্বলাই দিয়ে, আৰু জ্বলাৰ পাছত সমগ্ৰ ঘৰ জুই চানি ধৰে, হঠাৎ দুটা চিলিণ্ডাৰ বিস্ফোৰণ হয়। কিন্তু ইতিমধ্যে ঘৰৰ ভিতৰত আছিল যিহেতু হত্যাকাৰী ৰমেন তাঁতি আৰু তেওঁৰ পুতেক থমাছ তাঁতি। আৰু তাৰ পাছতে ঘটনাস্থলীত ততাতৈয়াকৈ ডুমডুমা আৰক্ষী উপস্থিত হয়। প্ৰথমতে যি হত্যাকাৰী দুজন, এই দুজনকে তেওঁ আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে আৰু দুয়োজনকে ডুমডুমা আৰক্ষী থানালৈ বৰ্তমান আমি সোধপোছ অব্যাহত ৰাখিছে। কিন্তু সমগ্ৰ এই হত্যাকাণ্ডৰ ঘটনাই জোকাৰি গৈছে তিনিচুকীয়া জিলাখনত, কিয়নো দুটাকৈ হত্যাকাণ্ডৰ ঘটনা যিটো সংঘটিত হৈছে, যিহেতু তাৰ আগদিনাখন এটা হত্যাকাণ্ড ঘটনা ঘটিছিল ডুমডুমা কজঙৰ বৰপথাৰ গাঁৱত, ঠিক তাৰ পিছত দিনাখনে দেখা গৈছে পুনৰ ডুমডুমা হাংচুৱা গাঁৱত এনেধৰণৰ হত্যাকাণ্ড ঘটনা। আৰু এই ঘটনাই সমগ্ৰ অঞ্চলজুৰি এক চাঞ্চল্য বিৰাজ কৰিছে। প্ৰাঞ্জল, ৰীণা, একাংশ লোকৰ মাজত এই সংযমহীনতা কিয়, সেই প্ৰশ্নটো কিন্তু বহুতেই উত্থাপন কৰিছে। স্থানীয় লোকসকল এতিয়াও আশংকাত আছে, তেওঁলোকৰ মাজত চেপা উত্তেজনাই বিৰাজ কৰি আছে। হঠাৎ ইমান উত্তেজিত হৈ হত্যালৈ পৰ্যবেক্ষিত হ'ল এই ঘটনাক্ৰম। সাধাৰণ ফুটবল খেল এখনক লৈ মাত্ৰ তেওঁলোকৰ কথাৰ কটাকটি হৈছিল। ৰীণা,
হয় প্রাঞ্জল, এটা লক্ষণীয় বিষয় যেহেতু সাধারণ এটা কথাক লৈ যেটা এখন ফুটবল খেলত যে বাক বিদণ্ডা ঘটেছিল একে লগৰ সমনীয়াৰ মাজত, কিন্তু সেই লগৰ সমনীয়া বাক বিদণ্ডা গৈ এক হত্যাকাণ্ড ঘটনালৈ পরিণত হয়েছে আর ইয়াকে লৈ সমগ্র অঞ্চল সচেতন রাইজের মাঝে যেহেতু একটা আতঙ্ক বিরাজ হয়েছে, কিন্তু সাধারণ কথাক লৈ যদি হত্যাকাণ্ড পরিণত হয় এনেদরে উপযুপরি হত্যা করা হয়, আর একটা কথা কব লাগবে যে মানুষ যেটা শ্রেষ্ঠ জীব, মানুষ যেটা শ্রেষ্ঠ জীব হয় যদি বুঝি না পায় সাধারণ কথাটা নিজের পুত্রর লাগি পুত্রর নিচনা এজন লড়াক যেটা ঘরের ভিতর পর দা আনি হঠাৎ উপযুপরি ঘটিয়া ঘপিয়া হত্যা করে, কিন্তু তার পরিবর্তে বুঝাই লড়াজনক শান্ত করব পাৰিছিল, কিন্তু এই ঘটনা তীব্র প্রতিক্রিয়া সৃষ্টি করেছে সচেতন মহলের মাজত, কেননা এই অঞ্চলটো বহু দেখা গৈছে এনে ধরনের ঘটনা সংঘটিত হওয়া আর হত্যাকাণ্ড ঘটনা এক বিশাল রূপ লৈছে সেই ডুমডুমা অঞ্চলটো। প্রাঞ্জল, নিশ্চয় অত্যন্ত এক চিন্তনীয় কথা রীণা, এইখিনি তথ্য আপনি যেহেতু আগবহালে, কিন্তু আমি পরবর্তী সময়ত এই বিষয়টির উপর বিস্তারিত রূপত বিশেষ আলোচনার ব্যবস্থা করিম, পোনপটীয়া সম্প্রচারের ব্যবস্থা করিম। হাহাকার লাগিছে অঞ্চলজুড়ি, এটা সাংঘাতিক এক উত্তেজনাময় পরিবেশে বিরাজ করে আছে। কিছু সময়ের পাছত আমি পোনপটীয়া সম্প্রচার দেখাম। ঘরের ভিতর থাকা এলপিজি সিলিন্ডারও বিস্ফোরণ হয়েছিল, দুটাকৈ সিলিন্ডার বিস্ফোরণের ফলত তাত অগ্নিকাণ্ড সংঘটিত হয়েছিল, অগ্নিকাণ্ড ভয়ঙ্কর রূপ ধারণ করেছিল, পিছত অগ্নি নির্বাপক বাহিনীর বাহনেরে জুই নির্বাপন করবলে সক্ষম হয়। আরক্ষে ইতিমধ্যে আহত আনজন যুবকক চিকিৎসালয়ত ভর্তি করাইছে, অভিযুক্ত করায়ত্ত করেছে।